চৌথা দিনাৰ প্ৰেমিকা তুমি। একান্তই শূন্যতাৰে শুই আছিলোঁ গধুৰ গধূলি, কেতিয়াবা আবেলি, কেতিয়াবা পুনৰ গধূলি। জীৱনৰ এতিয়া ৰাতিপুৱা বিচাৰি হাবাথুৰি আৰু বন্দী এতিয়া ইচ্ছা। ইছ কি উজ্জ্বল অমাৱস্যা, তেওঁৰ দৰেই মেঘৰ লীলা। জীৱন ধুনীয়া বাবেই জীৱনটোৰ চিকিৎসা কৰা নাই আৰু নকৰোঁ। চৌথা দিনাহে লগ পাইছিলোঁ তোমাক। তুমি কি এতিয়া জুই ৰঙচুৱা পূৰ্ণিমা হৈ মোৰ জন্মদিন পাতিবলৈ যাবা নেকি ৰ'দৰ দেশলৈ, ৰ'দৰ দলিচাত এৰাতি শুবলৈ? উজ্জ্বলতাৰে বোৱাই দিবা নেকি জীৱনৰ সুবৰ্ণ সুখ?